নহলে যে সি আমাক মারিব। সাধন কেতেকিয়ে তোক ভাল নাপায়, ঘিন করে, আর সেই কারণে তই তাইক বাটে পথে দিগদার দি নাথাকিবি। আর এই কথাটো যুগলকায়ো সেইদিনাখন গম পাইছে। বাহ, এই রুম ই মোক বুঝাইছে নে? দম দিছে, দম দিছে, অলপ পিছত মারিব মানে ডাইরেক্ট একশন। শুন, আজির সৈতে তোক দুদিন কলো, আৰু এদিন নকও, ডাইরেক্ট ধুলাই হাড় ভাঙি যাওয়াক গম পাই যাবি। সাধন কেতেকে ইয়াক ভাল পায় আৰু ইউ কেতেকে ভাল পায়, কেতেকিয়ে যেতিয়া তোক ভাল নাপায় তই মাজত নুসুমাবি। কেতেকি মোৰ, কেৱল মোৰ, মোৰ বাহিৰে তাইক কোনো ভাল পাব নোৱাৰে। আমাৰ মাজত যোন আহিলেও মই তাক হাড় ভাঙি যোৱাকৈ পিটিম। আৰু শুন, যুগলৰ কথা মোৰ আগত নকবি, ই এটা ধাৰুৱা। যুগলকাই তোৰ পৰা ধাৰ লৈছে? আকৌ যদি তই কেতেকীক লগ কৰ, হাড় ভাঙি যোৱাকৈ পিটিম। ঐ, তই যে বাৰে বাৰে বুকুত হাত দি আছ আৰু কেতেকী মোৰ মোৰ কৈ আছ, তই কলি বুলিয়ে মই কি কেতেকীক এৰি দিম বুলি ভাবিছ? মই কি তোলে ভয় কৰিছো বুলি ভাবিছ নেকি? বাদ দে বিপ্লৱ, যাওঁ বল, এই অসুৰটোৰ লগত আৰু কাজিয়া কৰি একো লাভ নাই। কি কলি, অসুৰ কাক কলি? ঐ, ইয়াক কোনেও হাত নলগাবি, তহঁতৰ হাত ভাঙি দিম। তাৰ মাজত নুসুমাবি, নহলে নহলে হাড় মোৰ ভাঙি দিম। কি, তই মোৰ হাড় মোৰ ভাঙিবি? এই এই মোৰ হাড় মোৰ ভাঙো। ঐ বল, চাই লম তোক, চাই লম, চাই লবি। ধন্যবাদ মনাইকাই, আপুনি ঠিক সময়ত আহি পালেহি। তহঁত দুটাইনো এই বদমাছটোৰ লগত কিয় কাজিয়া কৰিছিলি? আমি নাই কৰা কাই, আমি এইফালৰ পৰা গৈ আছিলোঁ, হঠাতে সিহঁতি আহি আমাক দম দিছেহি। হ'ব মনাইকাই, আপুনি মিছাতে আহি এই জেঙত সোমাই আপুনিও আমাৰ লগতে দুখ পালে। হ'ব বাৰু, আপুনি যাওক, মোৰ একো নাই। তহঁতে কিন্তু সাৱধানে যাবি, এই বদমাছটোৰ লগত আৰু কাজিয়া নকৰিবি। হ'ব মনাইকাই, সাৱধানে যাবি। হ'ব দিয়ক।
আকাশ সিহঁতি কেনেকৈ আহি ঘপককৈ কাজিয়া কৰিছেহি? আৰু তইতো এনেই মাজত সোমাই মাৰ খালিও। মোৰ গাতে দুখ আছিল, তোকতো অন্তত এবাৰ মই পঠিয়াই দিব পাৰিলোহেঁতেন। তই কিয় তেনেকৈ কৈছনো? নহয় আকাশ, সিহঁতে সঁচাকৈ বৰ ডাঙৰ ভুল কৰিছে অ', আৰু কেতেকীয়েও মোক এদিন কৈছিল, কিন্তু কথাটো মইহে ইমান গুৰুত্ব নিদিলোঁ। আৰু তাৰ চামচা যে ৰুণ, সিও এদিন মোক বাটত ৰখাই কৈছিল কেতেকীক ধনে ভাল পায় বোলে। কিন্তু কথাটো মই ইমান চিন্তা কৰি নাচালোঁ। কেতেকীকহে ভাল পায়, কেতেকীয়েতো নাপায়। কিন্তু আজি এটা কথাত মোৰ বৰ দুখ লাগিল। কি কথা? যুগলকায়ে বোলে ধনৰ পৰা টকা ধাৰলৈ লৈছে। কি এনে দৰকাৰ হ'ল যে সি ধনৰ পৰা টকা ধাৰলৈ ল'বলগীয়া হ'ল? তই ইমানকৈ চিন্তা নকৰিবি, তই পাৰ যদি এবাৰ যুগলকাই কথাটো ভালদৰে সুধি চাবি। কিনো সুধিম, তাৰ চাগে জুৱা খেলা অভ্যাসটো যোৱাই নাই। তাতকৈ ভাল কেতেকীৰ লগতে মই কথাষাৰ আলোচনা কৰি চাওঁ নেকি। হ'ব বিপ্লৱ, তই এনেকৈ এইবোৰ চিন্তা কৰি নাথাকিবি, যাওঁ দে, বহুত পলম হ'ল। বচোন আকাশ, তই বেয়া নাপাবি, মোৰ লগত থাকি তই এনেই মাৰ খালি অ'। এই সেইবোৰ কথা বাদ দে এতিয়া, যাওঁ ব'ল। কিন্তু এটা কথা ক'ব লাগিব, মনাইকাই মানে তোৰ জেঠেৰিয়ে সিহঁতকেইটাক কিন্তু কিছু ধূলাই দিলে। ব'ল গৈ থাকোঁ ব'ল। দাদা কি হ'ল তোৰ? দেউতা ঘৰত নাই। মই কম, তোক সকলোবোৰ কম। তই কাৰোবাৰ লগত কাজিয়া কৰি অহা নাইতো? তোৰ লগত মোৰ কথা আছে অ'। ঘিন কৰো মই তোক, এৰি দে মোক, এৰি দে। সিহঁত তেনেকুৱাই অখুৰৰ দৰে যুগলকাই ধনৰ পৰা পইচা লৈছে। কেকাই কি এনেকুৱা দৰকাৰ হৈছিল? সেই যে গুণ্ডাটোৰ পৰা সি পইচা ধাৰলৈ ল'লে। কি ধনে তোক? তাক মই ৰ কেকাই, তইনো সেই অখুটোৰ পৰা কিয় পইচা ধাৰলৈ ল'লি? তৰালি কিবা ক'ব? কম মানে নকওঁ, মানে মই তৰালিক ভাল পাওঁ। তোক আজি দিব লাগিব মানে, ইহঁত কেইটাই পালে বুলিয়ে ধৰ। তইনো ইয়াত কি চিন্তা কৰি বহি আছ? একো চিন্তা কৰা নাই। এই ধনটো মোৰ পাছত বৰ বেয়াকৈ লাগিলে। See?
যায় চিরকান্তির কোর।